নহয়, তেখেতে ইয়াৰ আগৰ দুখন অধিৱেশনত তেখেতে বিদায় ল'ম বুলি কৈছিলে। প্ৰতিনিধিসকলে জোৰ কৰাৰ পিছত, তেওঁলোকে কাটৰ আহ্বান জনোৱাৰ পিছত তেখেতে ছাত্ৰ সন্থাত কণ্টিনিউ কৰিলে। এতিয়া পুনৰ ছাত্ৰ ছাত্ৰীসকলে বা ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে তেখেতক আকৌ আহ্বান জনাইছে। এতিয়া গোটেই বিষয়টোত একেদিনতে বা তৎমুহূৰ্ততে সিদ্ধান্ত লোৱাটো আচলতে কঠিন কাম। তেখেতে দীঘলীয়া দিন ছাত্ৰ সন্থাৰ মজিয়াত আছে, অভিজ্ঞতা পুষ্ট হয় আৰু লিডাৰশ্বিপত আছে প্ৰায় 30 বছৰ ধৰি। গতিকে তেখেতে মনতে অনুধাৱন কৰিব লাগিব গোটেই বিষয়টো, এনে এটা কৈ দিয়া কথা নহয়। আৰু সেইকাৰণে তেওঁ নিজে ভাবি ল'ম বুলি কৈছে। কিন্তু এটা ঠিক যে তেওঁ যিহেতু গোটেই জীৱন ছাত্ৰ সন্থা নামৰ শক্তিটোক নিষ্ঠা সহকাৰে দি যাব বুলি কৈছে বা তেখেতে সেই কাম কৰি যাম বুলি কৈছে, গতিকে নতুন প্ৰজন্মই বিচাৰিলে তেখেতে সেৱা আগবঢ়াই যোৱাৰ সুযোগ আছে। আৰু এতিয়াও তেওঁ কৈছে যে মই অলপমান টাইম লৈছোঁ। মই ভাবোঁ যে পজিটিভলি, যোগাত্মকভাৱে যিহেতু সকলোৱে বিচাৰিছে যে তেখেতে সুস্থিৰভাৱে সিদ্ধান্ত এটা লৈ পেলাই ছাত্ৰ সন্থাৰ মজিয়াখনতে তেখেতে থাকক, গতিকে অসমৰ জনসাধাৰণে যিটো শক্তিক ইমান মৰম কৰে, ভাল পায়, সেই শক্তিটোৰ লগত থাকি নিশ্চয় তেওঁ ভাল পাব। গতিকে ভৱিষ্যতৰ দিনত আমি একত্ৰিত হৈ প্ৰত্যেকটো জাতি জনগোষ্ঠীক একত্ৰিত কৰি ৰাখি সংগ্ৰামখন আগুৱাই লৈ যাওঁ। ইতিমধ্যে প্ৰতিনিধি সভাৰ যিহেতু আহ্বান বা আমি প্ৰত্যেকে যিহেতু তেখেতৰ লগত অতদিনে কাম কাজ কৰিছোঁ, গতিকে তেখেতে সিদ্ধান্ত তেখেতৰ ওপৰত, গোটেই সিদ্ধান্ত তেখেতৰ কাৰণ বাৰে বাৰে এগৰাকী মানুহৰ ওপৰত এনেকুৱা কথা কোৱাতকৈ তেখেতে নিজে সুস্থিৰভাৱে চিন্তা কৰি সিদ্ধান্ত ল'ম বুলি যিহেতু কৈছে, গতিকে গোটেই সিদ্ধান্তটো তেওঁৰ ওপৰত। এগৰাকী অনভিজ্ঞ ব্যক্তি হ'লে জোৰ জবৰদস্তি কৰাটো কথাটো বেলেগ, অভিজ্ঞ ব্যক্তি এগৰাকীয়ে সুস্থিৰ সিদ্ধান্ত এটা ল'বৰ কাৰণে জাষ্ট সময় লৈছে। কাৰণ এটা ৰাতিৰ ভিতৰতে বা এদিন আলোচনাৰ ভিতৰতে সিদ্ধান্ত ল'ব পৰাটো কঠিন, সেইকাৰণে তেখেতে সময় লৈছে। সময় অহাৰ লগে লগে নিশ্চয় তেওঁ যোগাত্মকভাৱে সিদ্ধান্ত ল'ব। নহয়, মই সমগ্ৰ জীৱনটোৱে মই কৈছোঁ যে মই আঞ্চলিক শাখা বা গোৱালপাৰা জিলা ছাত্ৰ সন্থা কৰাৰ পিছত মই সদৌ অসম ছাত্ৰ সন্থাত ভৰি দিছিলোঁ। গুৱাহাটী বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিবলৈ অহাৰ পিছত মই সদৌ অসম ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতিত থাকি গ'লোঁ। গতিকে সেই দিন ধৰি কেন্দ্ৰীয় সমিতিত মই সেৱা আগবঢ়াই আহিছোঁ আৰু বিশেষকৈ মোক যেতিয়া য'ত বিচাৰিছে মই সেই সেৱাই আগবঢ়াইছোঁ। কাৰণ মই প্ৰথম ৰাজ্যিক কাৰ্যনিৰ্বাহকত আছিলোঁ, পিছত শিক্ষা সম্পাদকৰ দায়িত্ব লৈছিলোঁ 2-3 টাৰ্ম। তাৰপিছত মোক আকৌ এগৰাকী এক্সিকিউটিভ মেম্বাৰ হিচাপে মোক দায়িত্ব দিলে আৰু মই জাষ্ট ৰাজ্যিক কাৰ্যনিৰ্বাহক হিচাপে কাৰ্যনিৰ্বাহ কৰিছোঁ, পিছত উপসভাপতি হৈছোঁ। গতিকে মোক য'ত যেনেকৈ এগৰাকী সৈনিক হিচাপে কাম কৰাৰ নিচিনাকৈ যিটো ঠাইত দিছে সেই ঠাইতে কাম কৰিছোঁ, এতিয়া সভাপতি, যোৱা 5 বছৰ সভাপতি। তাৰ আগত কিন্তু মই সাধাৰণ এজন ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ কাম কৰিছোঁ। গতিকে মোৰ কাম কৰাৰ ক্ষেত্ৰখনত মই যিকোনো লেভেলত কাম কৰিবলৈ মই সদায় প্ৰস্তুত। গতিকে এতিয়াও মই ৰাইজৰ সেৱা কৰাৰ মানসিকতা যিহেতু মনত আছে আৰু সেইধৰণে যিহেতু ভৱিষ্যতৰ দিনত আগবাঢ়ি যাব লাগিব। কাৰণ আমি অধিককাল ছাত্ৰ সন্থাক দিছোঁ, জীৱনৰ সকলো কথা বাদ দিওঁ আমি ছাত্ৰ সন্থাৰ লগত সম্পৃক্ত হৈ ইয়াৰ পৰাই বহু কথা শিকিছোঁ। আৰু ছাত্ৰ সন্থা সংগঠনটো যিয়ে থাকে ই বুজি পাব যে বহু কথা শিকিব পাৰি, সকলো জাতি জনগোষ্ঠীৰ মাজত মিলন কি, অসমখন কেনেকুৱা, অসমক কিদৰে ভাল পাব পাৰি বা জাতিক ৰক্ষা কৰাৰ স্বাৰ্থত কেনেকৈ যুঁজিব পাৰি, সকলো কথা শিকাৰ আখৰাস্থলী হ'ল ছাত্ৰ সন্থা। গতিকে ভৱিষ্যতৰ দিনত আমি জাতি হোৱাৰ কামত নিজকে ব্ৰতী কৰি ৰাখিম। এই বিষয়টো আপোনালোকে বিষয় বাছনি সভালৈ ৱেইট কৰিব লাগিব। বিষয় বাছনি সভাৰ পিছত আমি কিদৰে সদৌ অসম ছাত্ৰ সন্থাত জড়িত হৈ থাকিম বা অহাকেইদিনত কিদৰে আমি জড়িত হ'ম সেই কথাবোৰ স্পষ্ট হ'ব। আমি এখন নতুন সমিতি গঠন কৰিব বিচাৰিছোঁ বা নতুন ছাত্ৰ সন্থাৰ বহু তেনেকুৱা সংগ্ৰামী লিডাৰশ্বিপ কোৱালিটি থকা ব্যক্তিত্ব আহিছে, গতিকে তেখেতসকলৰ লগত কথা পাতি পজিটিভলি আগবাঢ়িম। আৰু মই ভাবোঁ যে জাতীয় জীৱনক আগবঢ়াই লৈ যাবৰ কাৰণে যি কৰিব লাগে, যিটো ঠাইত মই বাৰে বাৰে কৈছোঁ যে মই এগৰাকী যোদ্ধা হিচাপে, এগৰাকী সৈনিক হিচাপে যিটো ঠাইত কাম কৰিব দিয়ে সেই ঠাইতে কাম কৰিবলৈ মই সদায় প্ৰস্তুত।